আকৌ এটি নতুন ভিডিওর সহ মই মামন কিচেনে আপনার সকলকে মই চ্যানেলটিলে স্বাগত জানাইছো। আশা করছো আপনার সকলে সকলে ভালো কুশলে আছে। আজি মই আপনার মাজলে লৈ আহিছো তাল পিঠার রেসিপি। ভাদ মাহত তাল পিঠা খাব লাগে বলে আমি সকলে জানো, সেয়ে মই এই তাল পিঠাটো কেন বনালো আপনার ভিডিওটির জড়িয়ে দেখাই গিয়ে থাকিম। সেই ভিডিওটি স্কিপ নকরাকৈ প্রথমের পর শেষলকে চাব বলে আশা করলো। এতিয়া বলুকছেন তেন্তে তাল পিঠার রেসিপিটি মই কেন বনালো দেখাই গিয়ে থাকিম আপনার। এয়া মই এটা তাল লৈছো, তালৰ ওপৰৰ যিখিনি ঢাকনি নিচিনা আছে সেইটো মই গুচাই দিলোঁ আৰু ওপৰৰ কলা বাকলিখিনি মই এনেদৰে গুচাই লৈছো। তালটো ধুনীয়াকৈ যদি পকি যায় বাকলিখিনি ধুনীয়াকৈ এৰি আহে কলা বাকলিখিনি। এয়া দেখিছেনে তালটো এৰুৱা হৈ গ'ল, তালটোৰ ভিতৰত তিনিটা গুটি আছে। এই গুটিকেইটা মই আধা বাতি পানী লৈছোঁ, পানীখিনি তিয়াই থৈ দিম, দুই ঘণ্টামানৰ সময়ৰ কাৰণে তিয়াই থৈ দিম। আৰু এয়া দেখিলে দুই ঘণ্টা হৈ গ'ল। এতিয়া মই গুটিকেইটা পানীখিনিৰ পৰা ভালদৰে চেপি উঠাই ল'ম। এনেকৈ ৰাখিলে তালৰ যিটো তিতা ভাৱ আছে সেইটো নোহোৱা হৈ যায়, তালখিনি অলপো তিতা নালাগে। আৰু এখন চেকনি লৈছোঁ মই, চেকনিৰ সহায়েৰে মই এনেকৈ তালৰ ৰসখিনি উলিয়াই ল'ম। এনেকুৱা ডাঙৰ চেকনি পায় বজাৰত কোনোবা, এনেকুৱা ডাঙৰ এখন চেকনি লৈ ল'ব, তেতিয়াহ'লে বেছি সুবিধা হ'ব, ধুনীয়াকৈ ৰসখিনি ওলাই আহিব। এয়া দেখিলে মোৰ ৰসখিনি ওলাই গ'ল, ইমানখিনিমান ৰস হৈছে। কালাৰটো দেখিছেনে ইমান ধুনীয়া লাগিছে দেখিব। আৰু এতিয়া মই ৰসখিনিত পিঠাগুড়ি দি দিম। আপোনালোকে পিঠাগুড়ি নিদিলে ময়দা বা আটাও ব্যৱহাৰ কৰিব পাৰে, একো কথা নাই। মই পিঠাগুড়িৰে বনাম, পিঠাগুড়িৰে বেছি চফ্ট হয়। অলপমান চেনি দিলোঁ আৰু এতিয়া মই পানী দি ভালদৰে এইখিনি ফুলি ল'ম। তালৰ ৰংটোৰ কাৰণে পিঠাখিনিৰ ৰংটো দেখিবলৈ ধুনীয়া হয়, বেছি পাতলীয়া নকৰিব, এনেকুৱা জোখত ৰাখিব। এইখিনি মোৰ গুলি লোৱা হৈ গ'ল। এতিয়া মই এইখিনি ঢাকনি এখন লগাই এঘণ্টামান সময়ৰ কাৰণে এনেকৈ ৰাখি থৈ দিম, তেতিয়াহ'লে পিঠাবিলাক ধুনীয়াকৈ ফুলি ফুলি আহিব আৰু চফ্ট হ'ব। এয়া মই দুই এঘণ্টা হৈ গ'ল। এতিয়া মই অলপ লৰাই লৈছোঁ, অলপমান পিঠাগুড়িখিনি ফুলি অলপ বেছি গাঢ়া নিচিনা হৈছে। এতিয়া অকণমান মই ইয়াতে পানী দি আৰু অলপ পুলি ল'ম। এয়া মই কেৰাহীত তেল গৰম হ'ব দিছিলোঁ, ৰিফাইন তেল। আৰু এতিয়া মই আপোনালোকক পিঠা এখন বনাই দেখুৱাই আছোঁ। এয়া দেখিছেনে ধুনীয়াকৈ ফুলি আহিছে, কিন্তু মই ইয়াতে বেকিং চ'ডা অলপমানো ব্যৱহাৰ কৰা নাই। যদি আপোনালোকে গুলি এঘণ্টামান সময়ৰ কাৰণে ৰাখি থৈ দিয়ে তেতিয়াহ'লে পিঠাবিলাক ধুনীয়াকৈ ফুলি আহে আৰু চফ্ট হয়, খাবলৈও ভাল লাগে। এনেকৈ মই এখন এখনকৈ আপোনালোকক পিঠা বনাই দেখুৱাই গৈ আছোঁ। তেলখিনি ভালকৈ গৰম হ'ব দিব আৰু তাৰপিছত জুইটো কমাই দিব। এয়া দেখিছেনে পিঠাকেইখন ইমান ধুনীয়াকৈ ফুলিছে আৰু পিঠাকেইখনৰ কালাৰটোও ধুনীয়া হয়, তালৰ কালাৰটো ধুনীয়াকৈ আহি যায় পিঠাত। আপোনালোকৰ বহুমূলীয়া সময় উলিয়াই ভিডিঅ'টো চাই থকাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ। এনেকৈ এবাৰ তাল পিঠা এইবাৰ ভাদ মাহত বনাই খাবচোন, সঁচাকৈ বহুত বেছি ভাল লাগে। আৰু ইচ্ছা কৰিলে আপোনালোকে ইয়াতে নাৰিকল ৰুকিও দিব পাৰে, তেতিয়াও ভাল লাগে খাই। নাৰিকলখিনি মিক্সিত পিচি ল'ব, নাইবা অকণিতকৈ ৰুকি লৈ ইয়াৰ লগত মিক্স কৰি দি দিব। এয়া মোৰ হৈ গ'ল তাল পিঠা, এইকেইখন ওলাল। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল লাগিছে লাইক কৰিব, বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব। আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে মই মামন কিচেন আকৌ আহিম। আজিলৈ এৰিছোঁ, ধন্যবাদ।